মৰিগাঁৱৰ লাহৰি ঘাটত ন জোৱাৰী আটক কৰি জেল হাজোতলৈ প্ৰেৰণ। মৰিগাঁও জিলাৰ লাহৰিঘাট থানাৰ অন্তৰ্গত লেলাইবৰী গাঁৱৰ পৰা লাহৰিঘাট থানাৰ আৰক্ষীয়ে গোপন সূত্ৰৰ পম খেদি জোৱাৰস্থলীৰ পৰা নটা জোৱাৰীক হাতে লোটে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। গ্ৰেপ্তাৰ কৰা জোৱাৰীকেইটা ক্ৰমে শফিকুল ইছলাম, জিন্নাতুল ইছলাম, শ্বাহজাহান আলী, ছাইদুল ইছলাম, জাহেদ আলী, ইছলাম আলী, হবিবুৰ ৰহমান, শফিক আলী আৰু খলিলুৰ ৰহমান। গ্ৰেপ্তাৰ কৰা জোৱাৰীকেইটাক গোচৰ নং 399/19 US 352/353 IPC R/W ছেকশ্যন 14 আসাম গেম এণ্ড বেকিং এক্টৰ অধীনত মৰিগাঁও জেল হাজোতলৈ প্ৰেৰণ কৰে। লাহৰিঘাট থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া নৱ কুমাৰ শইকীয়াৰ এই পদক্ষেপত সচেতন মহলে প্ৰশংসা কৰা বুলি জানিব পৰা গৈছে। মৰিগাঁৱৰ পৰা সাজিদ আহমেদ, অসম টুডে। আৰু